হয়, ভূত বাংলালে পৰ্যবেক্ষিত হৈছে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ এই বৃহৎ প্ৰকল্প। আৰু মই উপস্থিত আছোঁ মাজুলী কমলাবাৰীৰ নিচেই সমীপৰ, য'ত আচলতে প্ৰশান্তি ইক' টুৰিজিম ইয়াতে গঢ়ি তোলা হৈছিল। প্ৰতি বছৰে মাজুলীলৈ অহা দেশী বিদেশী পৰ্যটকসকলক থকা খোৱাৰ সকলো সুবিধা গঢ়ি তোলাৰ উদ্দেশ্যে, আৰু মাজুলীলৈ যি হাৰত আচলতে বিদেশী পৰ্যটকৰ আগমন ঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰৰ পৰ্যটন বিভাগে গঢ়ি তোলা এই বৃহৎ প্ৰকল্প এতিয়া এনেদৰেই জহি খহি নষ্ট হৈছে। কোটি কোটি টকাৰ সম্পত্তি, প্ৰতিটো গৃহতে আচলতে সকলোখিনি সা সুবিধা, এজন পৰ্যটকক থাকিব পৰা সকলোখিনি সা সুবিধা গঢ়ি তোলা হৈছিল আৰু খৰচ কৰা হৈছিল বহু কোটি টকা। 2010 চনত নিৰ্মাণ হৈছিল এই প্ৰকল্প আৰু তাৰ পিছতে আচলতে কেইবছৰমান চলাৰ পিছতে এনেদৰে এই ভূত বাংলালৈ পৰ্যবেক্ষিত হোৱা এই বৃহৎ প্ৰকল্পই আচলতে মাজুলীৰ পৰ্যটন ক্ষেত্ৰখনকো আচলতে ক্ষেত্ৰখনৰ প্ৰতি চৰকাৰৰ যি দায়বদ্ধতা তাক প্ৰতিফলিত কৰি তুলিছে। যি ধৰণে এই প্ৰকল্পৰ পৰা মাজুলীয়ে বা পৰ্যটন ক্ষেত্ৰখনে আশাৰ বাট দেখিব লাগিছিল, তাৰ সম্পূৰ্ণ এক বিপৰীত ছবি ইয়াতে দেখিবলৈ পোৱা গ'ল। আৰু এতিয়া চকুৰ আগতে আচলতে এই বৃহৎ প্ৰকল্পটো জহি খহি নষ্ট হৈছে, অতি পৰিতাপৰ কথা। কি ক'ব, অতি পৰিতাপৰ কথা। এইটো এটা প্ৰকল্পত কোটি কোটি টকা খৰচ কৰি এতিয়া এলাগি কৰি আজি 5 বছৰমান হ'ল নেকি, ইয়াত তাৰমানে এগৰাকীয়ে লীজত লৈছিলে আৰু তেওঁ লীজ শেষ হোৱাৰ পিছত এইটো বন্ধ হৈ থাকিল আৰু তেনেকৈয়ে থাকিল। এতিয়া জহি খহি ভূত বাংগাল বাংলাত পৰিণত হৈছে। এতিয়া হিতেশ্বৰ শইকীয়া দিনত আপোনাৰ সম্ভৱ 2010 চনত এইটো প্ৰকল্প হৈছিল আৰু সুন্দৰ এটা পৰিৱেশত এইটো তেতিয়া পৰ্যটন মন্ত্ৰী ৰকিবুল হুছেইনে এইটো উদ্বোধন কৰিছিল। তাৰপিছত ইয়াত এনেকুৱা ধৰণৰ কাৰ্যসূচী চলিছিল বা মন্ত্ৰী মুদাগৰ পৰা ধৰি বিভিন্ন পৰ্যটক আহি ইয়াত মানে অৱস্থান কৰিছিল। মোৰ মনত আছে এটা আমেৰিকাৰ পৰা এটা দল আহিছিলে, তেতিয়া আমি মাজুলী কেন্দ্ৰীয় সংগীত মহাবিদ্যালয়ৰ পৰা এটা ইয়াতে প্ৰগ্ৰেম কৰিছিলোঁ যিটো পৃথিৱীৰ বিভিন্ন ঠাইলৈ পৰ্যবেক্ষিত হৈছিল। এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছিল য'ত মানে প্ৰশান্তি বুলি ক'লে মানুহ দৌৰি ইয়ালৈ আহিছিল। এতিয়া ইয়াত আমি এজন চকীদাৰো দেখা নাই, একো দেখা নাই, কিন্তু এটা এটা ভূত বাংলালৈ পৰিণত হৈছে। যিসমূহ অৰ্থ ব্যয় কৰি ইয়াতে গৃহ নিৰ্মাণ কৰা হৈছিল, পৰ্যটকসকলে থাকিব পৰা সকলোখিনি ব্যৱস্থা ইয়াত গঢ়ি তোলা হৈছিল আৰু ঠিক সেইদৰে আচলতে বিদেশী পৰ্যটকৰ ইয়ালৈ আগমন ঘটিছিল। মাজুলীবাসীয়েও আশাৰ সপোন দেখিছিল, কাৰণ এই পৰ্যটন প্ৰকল্পটো যি যেনেধৰণে আচলতে চালুকীয়া অৱস্থালৈ গৈছিল বা কাৰ্যক্ষম হৈছিল প্ৰথম অৱস্থাত, দেখি এনে লাগিছিল যে মাজুলীৰে বহুদিনীয়া অভাৱ এটা দূৰ হ'ল আৰু মাজুলীলৈ অহা পৰ্যটকসকলে থকা খোৱাৰ যি অসুবিধাৰ সন্মুখীন হৈছিল পূৰ্বৰ সময়ছোৱাত, সেই সকলোখিনি অসুবিধা বা সেই সকলোখিনি সমস্যা দূৰ হ'ল বুলি মানুহে ভাবিবলৈ বাধ্য হৈছিল। কিন্তু কেইবছৰমান চলাৰ পিছতে যি এক এলাগী মনোভাৱ, অসম চৰকাৰৰ পৰ্যটন বিভাগৰ যি দায়িত্বহীনতাৰ এখন ছবি ইয়াত প্ৰতিফলিত হৈছে, সঁচাকৈ আচলতে যি সম্ভাৱনা, যি পৰ্যটন উদ্যোগৰ জৰিয়তে অসমৰ লগতে ভাৰতবৰ্ষলৈ যি ৰাজহ আচলতে লাভ কৰাৰ এক সুব্যৱস্থা আছে। নিশ্চয় বিশ্বৰ বিভিন্ন ঠাইৰ পৰা পৰ্যটক মাজুলীলৈ বেছি আহে। মাজুলীৰ যিটো মানে প্ৰাকৃতিক পৰিৱেশ, যিটো জৈৱ বৈচিত্ৰ, সেই বৈচিত্ৰটোৰ কাৰণে সঁচাকৈ আগমন ঘটে। কিন্তু এতিয়া দেখিছোঁ নৈ পাৰত কিছুমান ব্যক্তিগত লোকে নিৰ্মাণ কৰা সেই আৱাসবিলাকত খুব সুন্দৰকৈ থাকিবলৈ লৈছে। কিন্তু ইয়াত যিটো সুবিধা আছিল, AC দিছিলে বা বিভিন্ন ধৰণৰ সুবিধা আছিল, আৰু এই সুবিধাটো শেষ হোৱাৰ পিছত মই আচৰিত হৈছোঁ যে মাজুলী জিলা প্ৰশাসনে এইটো দৃষ্টিগোচৰ হোৱা নাই নে, আৰু এটা পৰ্যটন বিভাগ আছে, সেই পৰ্যটন বিভাগৰ একো দৃষ্টিগোচৰ হোৱা নাই নে। হয় কাৰোবাক লীজত দিছিল, লীজটো শেষ হ'ল, এতিয়া কেনেকৈ দিব, কি কৰিব, এইটো ই এতিয়া আমাৰ পৰিকল্পনাৰ অভাৱ। নিশ্চয় খুব এক গুৰুত্বপূৰ্ণ কথা। মাজুলীবাসীয়ে এনেদৰে আচলতে আশা কৰিছে চৰকাৰে এই পুনৰ এই বিভাগটো পুনৰ এই পৰ্যটন বিভাগৰ জৰিয়তে এই যি আচলতে নিবাসস্থলী খুব সুন্দৰকৈ সজাই পৰাই তোলক, পৰ্যটকসকলে থকা খোৱাৰ সুব্যৱস্থা পুনৰ গঢ়ি তোলক। ইমান এক নিৰিবিলি সুন্দৰ পৰিৱেশৰ মাজত গঢ় দিয়া এই প্ৰশান্তি ইক' টুৰিজিমটোৱে আচলতে যি এক যি ধৰণে এতিয়া ধ্বংসৰ গৰাহলৈ গতি কৰিছে দেখি আচলতে দুখিত হৈছে মাজুলীবাসীও। গতিকে এনে এক পৰিৱেশৰ মাজত গঢ় লৈ উঠা যি এক সপোন লৈ যি এক পৰিৱৰ্তন বা যি এক বাতাৱৰণ গঢ় দিয়াৰ উদ্দেশ্য আগত ৰাখি এই ইক' টুৰিজিমটো গঢ়ি তোলা হৈছিল, তাৰ সকলোখিনি যেন এতিয়া মষিমূৰ হৈছে। দিনে দিনে প্ৰতিদিনে আচলতে এনেকৈ ধ্বংসৰ গৰাহলৈ গতি কৰা দৃশ্যই মৰ্মাহত কৰি তুলিছে প্ৰতিজন মাজুলীয়ালোকে।